আলফা স্বাধীনে সংঘটিত করা গ্রেনেড বিস্ফোরণক লৈ এতিয়া উজনি অসমৰ ৰাইজ আতংকিত হৈছে। প্ৰথমে তিনিচুকীয়াৰ ডিৰাক, শিৱসাগৰৰ জয়সাগৰ আৰু তাৰ পিছত যোৰহাটৰ লিচুবাৰীত সংঘটিত কৰিলে গ্রেনেড বিস্ফোরণ। আৰু এই বিস্ফোৰণৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে NIAE। ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী দল NIAE ইতিমধ্যে যোৰহাটত তদন্ত চলালে, তিনিচুকীয়াত তদন্ত চলালে আৰু তিনিচুকীয়াৰ তদন্তৰ পাছতে শিৱসাগৰলৈ যোৱাৰ কথা আছিল NIAE দল। কিন্তু কেতিয়া যাব শিৱসাগৰলৈ সেই কথা অৱশ্যে এতিয়াও নিশ্চিতকৈ জানিব পৰা হোৱা নাই। আৰু তাৰ মাজতে আছে এটা গুৰুত্বপূৰ্ণ খবৰ। যোৱা 9 ডিচেম্বৰত জয়সাগৰত সংঘটিত হোৱা বিস্ফোৰণৰ লগত জড়িত থকাৰ অভিযোগত 4জন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। এই 4জন যুৱক আলফা স্বাধীনৰ লিংকমেন বুলি সন্দেহ কৰা হৈছে। আলফাৰ সৈতে সঘন তথা প্ৰত্যক্ষ যোগাযোগত থকাৰ তথ্য কিছু লাভ কৰিছিল শিৱসাগৰ আৰক্ষী আৰু এই 4জন যুৱকক জেললৈ প্ৰেৰণ কৰিছে শিৱসাগৰ আৰক্ষী। এই যুৱককেইজন হ'ল ৰাহুল মোহন, দিব্যজ্যোতি চেতিয়া, মিণ্টু চেতিয়া আৰু ৰিণ্টু নাথ। শিৱসাগৰৰ গ্ৰেনেড বিস্ফোৰণৰ ঘটনাত অভিযুক্ত কৰি এই 4জনক জেললৈ প্ৰেৰণ কৰা হৈছে। যোৱা 9 ডিচেম্বৰত জয়সাগৰৰ CRPFৰ কেম্পত সংঘটিত হৈছিল গ্ৰেনেড বিস্ফোৰণৰ ঘটনা। এই বিস্ফোৰণৰ পাছতে দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে। বিস্ফোৰণৰ পাছতে আৰক্ষীয়ে ঘটনাত জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল 4জন যুৱকক। এই 4জন যুৱকে আলফা স্বাধীনৰ লিংক মেন বুলি সন্দেহ প্ৰকাশ কৰিছিল আৰক্ষীয়ে আৰু তাৰে ভিত্তিত গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হ'ল 4জন যুৱকক। জয়সাগৰৰ CRPFৰ কেম্পত সংঘটিত হোৱা এই গ্ৰেনেড বিস্ফোৰণৰ তদন্ত বৰ্তমান চলাই আছে শিৱসাগৰ আৰক্ষীয়ে। তাৰ মাজতে আলফা স্বাধীনৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ আৰু এই ঘটনা তদন্ত কৰি আছে NIAE দলে। তিনিচুকীয়াৰ ডিৰাকৰ সেনাৰ শিবিৰৰ সমীপত সংঘটিত হোৱা বিস্ফোৰণৰো বিভিন্ন তথ্য সংগ্ৰহ কৰিলে NIAE দলটোৱে। গতিকে শিৱসাগৰলৈ এই দলটো কেতিয়া যায় সেয়া হ'ব লক্ষণীয়। আলফা স্বাধীনে সংঘটিত কৰা গ্ৰেনেড বিস্ফোৰণক লৈ এতিয়া উজনি অসমৰ ৰাইজ আতংকিত হৈছে। প্ৰথমে তিনিচুকীয়াৰ ডিৰাক, শিৱসাগৰৰ জয়সাগৰ আৰু তাৰ পিছত যোৰহাটৰ লিচুবাৰীত সংঘটিত কৰিলে গ্ৰেনেড বিস্ফোৰণ। আৰু এই বিস্ফোৰণৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে NIAE। ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী দল NIAE ইতিমধ্যে যোৰহাটত তদন্ত চলালে, তিনিচুকীয়াত তদন্ত চলালে আৰু তিনিচুকীয়াৰ তদন্তৰ পাছতে শিৱসাগৰলৈ যোৱাৰ কথা আছিল NIAE দল। কিন্তু কেতিয়া যাব শিৱসাগৰলৈ সেই কথা অৱশ্যে এতিয়াও নিশ্চিতকৈ জানিব পৰা হোৱা নাই। আৰু তাৰ মাজতে আছে এটা গুৰুত্বপূৰ্ণ খবৰ। যোৱা 9 ডিচেম্বৰত জয়সাগৰত সংঘটিত হোৱা বিস্ফোৰণৰ লগত জড়িত থকাৰ অভিযোগত 4জন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। এই 4জন যুৱক আলফা স্বাধীনৰ লিংকমেন বুলি সন্দেহ কৰা হৈছে। আলফাৰ সৈতে সঘন তথা প্ৰত্যক্ষ যোগাযোগত থকাৰ তথ্য কিছু লাভ কৰিছিল শিৱসাগৰ আৰক্ষী আৰু এই 4জন যুৱকক জেললৈ প্ৰেৰণ কৰিছে শিৱসাগৰ আৰক্ষী। এই যুৱককেইজন হ'ল ৰাহুল মোহন, দিব্যজ্যোতি চেতিয়া, মিণ্টু চেতিয়া আৰু ৰিণ্টু নাথ। শিৱসাগৰৰ গ্ৰেনেড বিস্ফোৰণৰ ঘটনাত অভিযুক্ত কৰি এই 4জনক জেললৈ প্ৰেৰণ কৰা হৈছে। যোৱা 9 ডিচেম্বৰত জয়সাগৰৰ CRPFৰ কেম্পত সংঘটিত হৈছিল গ্ৰেনেড বিস্ফোৰণৰ ঘটনা। এই বিস্ফোৰণৰ পাছতে দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে। বিস্ফোৰণৰ পাছতে আৰক্ষীয়ে ঘটনাত জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল 4জন যুৱকক। এই 4জন যুৱকে আলফা স্বাধীনৰ লিংকমেন বুলি সন্দেহ প্ৰকাশ কৰিছিল আৰক্ষীয়ে আৰু তাৰে ভিত্তিত গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হ'ল 4জন যুৱকক। জয়সাগৰৰ CRPFৰ কেম্পত সংঘটিত হোৱা এই গ্ৰেনেড বিস্ফোৰণৰ তদন্ত বৰ্তমান চলাই আছে শিৱসাগৰ আৰক্ষীয়ে। তাৰ মাজতে আলফা স্বাধীনৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ আৰু এই ঘটনা তদন্ত কৰি আছে NIAE দলে। তিনিচুকীয়াৰ ডিৰাকৰ সেনাৰ শিবিৰৰ সমীপত সংঘটিত হোৱা বিস্ফোৰণৰো বিভিন্ন তথ্য সংগ্ৰহ কৰিলে NIAE দলটোৱে। গতিকে শিৱসাগৰলৈ এই দলটো কেতিয়া যায় সেয়া হ'ব লক্ষণীয়।